নাই, মোৰ নাম হিমন্ত বিশ্ব শৰ্মা। গতিকে মই যদি দিশপুৰ থানাত পাইপ ভৰাব নালাগে, তুমি ইয়াৰ পৰা আঁতৰা। এইটো হেমন্তহে জানে, মই কি জানে, হেমন্তহে জানে। আজি খনৰ সর্বাতোতকৈ কেইবাটাও গুরুত্বপূর্ণ খবৰ মুকলি হৈ আহিছে এই মুহূর্তত, কিয়নো ৰাজ্যৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা গোট হৈছে এই গুরুত্বপূর্ণ খবৰকেইটা, যিকেইটা খবৰ আপোনালোকে জনাটো অতি প্রয়োজন। আৰু আজি প্ৰথম খবৰটো হৈছে এটা বৃহৎ ডাঙৰ খবৰ, বিপদত পৰিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। এতিয়া সমগ্র দেশজুৰি মুখ্যমন্ত্রী পদৰ পৰা বৰ্খাস্ত কৰিবলৈ সমগ্র ভাৰতবৰ্ষত আন্দোলন হৈছে। তাৰ লগতে প্রতিখন থানায় থানায় হিমন্ত বিশ্ব শর্মার বিরুদ্ধে তেলেঙ্গানা কংগ্রেসে দাখিল করব এজাহাৰ। এটা বৃহৎ ডাঙর ভয়াবহ খবর, কেন এখন রাজ্য প্রতিখন থানাতে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার তেলেঙ্গানায় এতিয়া গোচর রুজু করব। আর রাহুল গান্ধীক লৈ করা মন্তব্য সরব হয়ে পড়ছে তেলেঙ্গানা কংগ্রেস, আর এটা বিপদত পড়ছে মুখ্যমন্ত্রীগারী, কেন ইতিমধ্যে সমগ্র ভারতবর্ষের কেবাখন রাজ্যের মুখ্যমন্ত্রীয়ে ইতিমধ্যে বরখাস্ত করব মুখ্যমন্ত্রী পদের পর আঁতরাবলে দিছে। হিমন্ত বিশ্ব শর্মার বিরুদ্ধে সরব হয়ে পড়ছে এই মুহূর্ত কংগ্রেস। তেলেঙ্গানার প্রতিখন থানাতে হিমন্ত বিশ্ব শর্মার বিরুদ্ধে গোচর রুজু করব কংগ্রেসে, এই বৃহৎ ঘোষণা করেছে এই মুহূর্ত বৃহৎ বিগ ব্রেকিং নিউজ। কেন কৈছে যে তেলেঙ্গানা কংগ্রেসের তরফের পর সংবাদ মেল যোগে এই কথা ঘোষণা করেছে এই মুহূর্ত, আর সমগ্র রাজ্যতে এই মুহূর্ত এটা এটা থানাত এখন এখন থানাত গোচর রুজু করব বলে কেছে, প্রত্যেকখন থানাতে গোচর রুজু হব হিমন্ত বিশ্বর বিরুদ্ধে। রাহুল গান্ধীর পিতৃ কোন বলে হিমন্ত বিশ্বই করা প্রশ্নের পিছতেই জামর খাই উঠিছে এতিয়া কংগ্রেস। লগতে সংবাদমেলত এই ঘোষণা করেছে তেলেঙ্গানার প্রদেশ কংগ্রেসে, আর একটা বৃহৎ ডাঙর খবর আহি পড়ছে, হিমন্ত বিশ্ব শর্মার বিরুদ্ধে এটা সরব হয়ে পড়ছে সমগ্র ভারতবর্ষর কংগ্রেস। লগতে এটা তেলেঙ্গানার প্রতিখন থানাতে হিমন্ত বিশ্ব শর্মার বিরুদ্ধে গোচর রুজু করা হব বলে, আর ইতিমধ্যে মুখ্যমন্ত্রীও এটা ঘোষণা করেছে যে বহুত রাজ্য কেবাখনো রাজ্য মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী পদৰ পৰা বরখাস্ত করবলে নরেন্দ্র মোদী কেন্দ্রীয় সরকারক এই মুহূর্তে অনুরোধ জানাইছে। আজি হওয়ার পাছতো, আজি সন্ধ্যার পাছতো খবর, কেন এই মুহূর্তে আন এটা বৃহৎ ডাঙর খবর, যেটো খবরের সমগ্রবাসী অপেক্ষা করেছিল, অবশেষত সেই দিনটি আহি পড়ছে। কাইলৈ 15 ফেব্রুয়ারির পর সমগ্র সলনি হয়ে পড়ব সম্ভব হবে, এই কথা আমি কোৱা নাই, মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কৈছে। কাইলৈ পৰা নতুন নিয়ম আহিব, বাম্পার বাম্পার ঘোষণা করব। আর এই মুহূর্তে কি ঘোষণা আছে হিমন্ত বিশ্ব শর্মা আগেই আমার সংবাদ মাধ্যমের আগত এই কথা জানাইছে, আজি প্রকাশ করব। আর নতুন SOP কি কি আছে এই নতুন নির্দেশনা, কেনে কৈছে যে কাইলৈ রাজ্যত আহিব কোভিডর নতুন SOP, আর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় এই মুহূর্তে এই বৃহৎ ঘোষণা করেছে 15 ফেব্রুয়ারির পর রাজ্য নাথাকিব কোভিডর কোনো নিষেধাজ্ঞা, এই কথা উল্লেখ করেছে যে, কিন্তু এটা কথা স্পষ্ট করে দিছে রাজ্যত আহিব কঠোরতর কঠোর নিয়ম। লগতে কৈছে যে 15 ফেব্রুয়ারির পর রাজ্য নাথাকিব নৈশ খাদ্য আইন, আর ইমানেই নহয় রাজহুৱা অনুষ্ঠানের ক্ষেত্রে সকল থকা সকল নিষেধাজ্ঞা আজি রাতে 12 বজাৰ পর সম্পূর্ণ বাতিল হয়ে পড়ব। লগতে কি কি নিয়ম আহিব সেই কথা কাইলৈ ৰাতিপুৱালৈ সম্পূৰ্ণভাৱে জনাই দিম বুলি কৈছে মুখ্যমন্ত্ৰীয়ে, আৰু এই কথা SOPখনত আহিলে গম পাব বুলি কৈছে। বৰ্তমান সংবাদ মাধ্যমৰ আগত কি কি নিয়ম নিষেধাজ্ঞা হ'ব এই কথা উল্লেখ কৰিছে, কিয়নো সকলোৱে অপেক্ষা কৰি আছিল যে অহা 15 ফেব্ৰুৱাৰীত যি SOP আহিব এই SOPখনলৈ ধৰ্মীয় অনুষ্ঠানতো নাথাকিব কোভিডৰ কোনো নিষেধাজ্ঞা, বিমানবন্দৰত কৰিব নালাগে বাধ্যবাধকতামূলক কোভিডৰ পৰীক্ষা, এই কথা উল্লেখ কৰিছে নতুন SOP। আৰু এইদৰে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় বাম্পার ঘোষণা করেছে 15 ফেব্রুয়ারির পর রাজ্য নাথাকিব এতিয়া কোভিডর কোনো নিষেধাজ্ঞা, লগতে কৈছে 15 ফেব্রুয়ারির পর কোনো নিষেধাজ্ঞা আর কোনো নিয়ম বলবৎ হয়ে নপরিব, 15 ফেব্রুয়ারির পর রাজ্য নাথাকিব নৈশ খাদ্য আইনও, আনকি এয়া সকল প্রত্যাহার করব বৃহৎ বৃহৎ ঘোষণা আহি আছে হিমন্ত বিশ্ব শর্মা চক্রে এই মুহূর্তে উল্লেখ করেছে। আজি আহিছে আনন্দ মিশ্র, নগাঁও প্রাক্তন আরক্ষীর অধীক্ষক আনন্দ মিশ্র, কেন এবার এইখন জেলাত হব নাকি আরক্ষীর পুনের চর্চা, সোশ্যাল মিডিয়া চর্চা, তিনিচুকীয়া আরক্ষীর অধীক্ষক হব নাকি আনন্দ মিশ্র। আনন্দ মিশ্র বলে কলে সকলের পরিচিত একটা নাম, নিজের কর্মদক্ষতা তথা বিচক্ষণতার প্রতিজন লোকের পরিচিত হয়ে পড়ছে এগারী IPS বিষয়া, আর বর্তমান সোশ্যাল মিডিয়াত বিয়পি পড়া একটা খবরে আহিছে, খবরটা হল যে তিনিচুকীয়া আরক্ষীর অধীক্ষক হব আনন্দ মিশ্র। ফেসবুক হোয়াটসঅ্যাপত যদি আদি মাধ্যমত আরক্ষীর বিষয়াগী ফটো শেয়ার করে বিভিন্নজনে তিনিচুকীয়ালে আদরণি জানাইছে, কিন্তু এর কথা কিমান দূর সচা, কেন ধুবুরীর পিছত নগাঁও আরক্ষীর অধীক্ষক হিসাবে দায়িত্ব লওয়ার পিছতেই জেলাখনের অপরাধ জগতত কপনি তুলিছিল আনন্দ মিশ্রয়, বিশেষ ড্রাগস
সম্ৰাজ্যখন আনন্দ মিশ্ৰ ভাঙি ত্ৰাসৰ সৃষ্টি কৰিছিল। ড্ৰাগছ সাম্ৰাজ্য ভাঙি ছিঙি চুৰমা কৰি পেলাইছিল আনন্দ মিশ্ৰই। বহু দাগী অপৰাধীক কাবু কৰিবলৈ সক্ষম হৈছিল আই পি এছ বিষয়া আনন্দ মিশ্ৰই। এক এনকাউণ্টাৰ সন্মুখীন হৈছিল ইজনৰ পিছত সিজন বাগবৰ অপৰাধী। কিন্তু ছাত্ৰ নেতা কৃতি কমল বৰাৰ এনকাউণ্টাৰৰ পিছতে বিতৰ্কৰ মাজত সোমাই পৰে বিষয়াগৰাকী আৰু আনন্দ মিশ্ৰৰ কমিটীয়ে কৃতি কমল বৰাৰ এনকাউণ্টাৰ আৰক্ষীৰ ভুল বুলি কোৱাৰ পিছতেই আনন্দ মিশ্ৰক নগাঁৱৰ পৰা গুৱাহাটীলৈ বদলি কৰে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ। আৰু সিমানে তাৰ লগতে আন এটা খবৰ আহি পৰিছে আমাৰ হাতত, শাস্তিমূলক বদলিৰ পিছতে নিজৰ দায়বদ্ধ পৰিচয় দিলে আনন্দ মিশ্ৰই। হাৰিয়ানাৰ উত্তৰ নগাঁৱৰ নিৰুদ্দেশ মাতৃ আৰু কন্যা কিয়নে কৈছে আৰক্ষীৰ অধীক্ষক আনন্দ মিশ্ৰৰ প্ৰচেষ্টাত হাৰিয়ানাৰ পলবল জিলাৰ মিটকলা গাঁৱৰ পৰা নগাঁও আৰক্ষীৰ উদ্ধাৰ কৰিলে নগাঁও নৈনৈৰ পৰা সন্ধানী নোহোৱা এগৰাকী বোৱাৰী আৰু তেওঁ 7 বছৰীয়া কন্যাক। যোৱা 2 ফেব্ৰুৱাৰীত নগাঁও নৈনৈৰ পৰা সন্ধানী নোহোৱা পত্নী আৰু কন্যা বিচাৰি নগাঁও আৰক্ষীৰ কাষ চাপিছিল নিৰুদ্দিষ্ট বোৱাৰীগৰাকীৰ স্বামী। ইয়াৰ পিছতে নিউজ 18ৰ আৰু লগতে সকলো বাতৰি সম্প্ৰচাৰ হৈছে। কিন্তু 2 ফেব্ৰুৱাৰী নিৰুদ্দেশ হোৱা মহিলাগৰাকীৰ স্বামী পৰৱৰ্তী সময়ত টুইটাৰযোগে তেওঁৰ পত্নীক হাৰিয়ানালৈ অপহৰণ কৰা বুলি উল্লেখ কৰি পূৰ্বৰ নগাঁও আৰক্ষীৰ অধীক্ষক আনন্দ মিশ্ৰৰ সহায় বিচাৰিছিল। ইয়াৰ পিছতে আনন্দ মিশ্ৰই ননৈ আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়া আভাজ্যোতি ৰাভাৰ নেতৃত্বত এটি দল 9 ফেব্ৰুৱাৰী হাৰিয়ানালৈ প্ৰেৰণ কৰে আৰু লগতে অৱশ্যে যোৱা 11 ফেব্ৰুৱাৰী হাৰিয়ানাৰ আৰক্ষীৰ সহযোগত নগাঁও আৰক্ষীয়ে পলবল জিলাৰ মাতৃ আৰু কইনা সুকলমে উদ্ধাৰ কৰিবলৈ সক্ষম হয়। আজি সন্ধিয়াৰ পাছতো আন এটাই খবৰ, কিয়নো ইয়াত কৈছে 3 বছৰৰ ভিতৰত ৰাজ্যত 24 ঘণ্টাই উপলব্ধ হ'ব বিদ্যুৎ। হিমন্ত বিশ্ব শৰ্মাৰ এই মুহূৰ্তত 7টা বৃহৎ ঘোষণা। লগতে কৈছে আগন্তুক 3 বছৰ ৰাজ্যত 24 ঘণ্টাই উপলব্ধ হ'ব বিদ্যুৎ 28 ফেব্ৰুৱাৰী আৰু ভিতৰৰ ৰাজ্যৰ সম্পূৰ্ণ হ'ব বৈদ্যুতিকৰণ। লগতে সকলো ইয়াত কৈছে যে 28 ফেব্ৰুৱাৰীৰ ভিতৰত নতুনকৈ 3.5 লাখ মানুহক দিব বিদ্যুৎ সংযোগ। চৰকাৰ ভাৰত চৰকাৰে বিদ্যুৎ খণ্ডৰ বাবে 8,000 কোটি টকাৰ দিব অসমক। এই চৰকাৰ কাৰ্যকালত ৰাজ্যবাসীয়ে পাব স্মাৰ্ট মিটাৰ বুলিও ইয়াত উল্লেখ কৰিছে। বিনামূলীয়া বিদ্যুৎ দিব পৰা অৱস্থা বৰ্তমানলৈকে অসমত নাই বুলি কৈছে হিমন্ত বিশ্বই আৰু এই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত বৃহৎ ঘোষণা কৰিছে আগন্তুক 3 বছৰৰ ভিতৰত ৰাজ্যত 24 ঘণ্টাই বিদ্যুৎ উপলব্ধ হ'ব বুলি স্পষ্টভাৱে কৈছে। আজি সন্ধিয়াৰ পাছতো খবৰ, কিয়নো এতিয়া অৱশেষত জল্পনা কল্পনা অন্ত পৰিল। মাজুলী বিধানসভা বিধানসভা নিৰ্বাচনৰ এই মুহূৰ্তত প্ৰাৰ্থীৰ বিজেপিয়ে প্ৰকাশ কৰিলে প্ৰাৰ্থীৰ নাম। কিয়নো মাজুলী উপ নিৰ্বাচনৰ বাবে বিজেপিয়ে প্ৰাৰ্থী ঘোষণা, কোনে পালে মাজুলীৰ প্ৰাৰ্থিত্ব? মাজুলী উপ নিৰ্বাচনৰ বাবে বিজেপিয়ে প্ৰাৰ্থী ঘোষণা, ভৱন গাম মাজুলী সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী। মাজুলী সমষ্টিৰ বাবে তালিকাত আছিল 3 প্ৰাৰ্থীৰ নাম। তালিকাত আছিল বিতুপন দলে হেমচন্দ্ৰ দলেৰ নামো আৰু মাজুলী সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থীৰ হিচাপে ভৱন গামৰ নামত মোহৰ মাৰিলে দিল্লী। আজি সন্ধিয়াৰ পাছত আমাৰ ব্ৰেকিং নিউজ এই মুহূৰ্তত আহি পৰিছে। লগতে কৈছে যে দেশৰ প্ৰায়বোৰ প্ৰান্ততে বৰ্তমান হিচাপক লৈ চলি থকা বিতৰ্কৰ মাজতেই কৰ্ণাটকৰ দপৰি সকলো উচ্চ বিদ্যালয় চৌপাশে জাৰি কৰা হৈছে 144 ধাৰা। আৱাহিকৰ ৰাজ্যত সমগ্ৰ ৰাজ্যখনতে 144 ধাৰা জাৰি কৰিবলৈ বাধ্য হৈছে। সোমবাৰে আজি পুৱাৰ পৰা ইতিমধ্যে কাৰ্যকৰী হোৱাকৈ 19 ফেব্ৰুৱাৰী সন্ধিয়ালৈকে 144 ধাৰা প্ৰযোজ্য হৈছে। আৰক্ষীৰ অধীক্ষকে উদয়পুৰীৰ উপায়ুক্ত কুৰমাৰাক অনুৰোধ জনোৱাৰ পিছতেই আৰু উপায়ুক্তগৰাকীয়ে 144 ধাৰা জাৰি কৰাৰ নিৰ্দেশ দিছে। উল্লেখযোগ্য যে কৰ্ণাটকৰ শিক্ষানুষ্ঠানৰ হিচাপ নিষিদ্ধ কৰাক লৈ আৰম্ভ হৈছে তীব্ৰ হাহাকাৰ অৱস্থাৰ। সংখ্যালঘু সম্প্ৰদায়ৰ বহু ছাত্ৰীয়ে শিক্ষানুষ্ঠান হিচাপ নিষিদ্ধ কৰাৰ সিদ্ধান্তক বিৰোধীৰ কাৰ্যসূচী প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। ইয়াৰ মাজতে 9 ফেব্ৰুৱাৰী মুস্কান নামৰ এগৰাকী ছোৱালীয়ে হিজাব পৰিধান কৰাৰ পাছতেই স্কুটিৰে মহাবিদ্যালয়ত প্ৰৱেশ কৰাৰ একাংশ হিন্দু ছাত্ৰৰ আৰু এটা গোটে ছাত্ৰীগৰাকীক উদ্দেশ্য কৰি জয় শ্ৰীৰাম ধমনি দিয়াৰ পাছতেই সমগ্ৰ ভাৰতবৰ্ষ নহয় বিশ্ব সেই ভিডিঅ' ভাইৰেল হৈ পৰিছিল আৰু হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল।